নিশ্চয়কৈ নৱৰাত্ৰি পূজাক লৈ ৰাজ্যজুৰি ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে আজি নৱৰাত্ৰি পূজাৰ চতুৰ্থটো দিন আৰু সমান্তৰালকৈ শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰগাঁও শিমলুগুৰি যি সাৰ্বজনীন দুৰ্গা পূজা সমিতি আছে এইবেলি তেওঁলোকে সোণালী জয়ন্তী বৰ্ষ উদযাপন কৰিছে আৰু এই উপলক্ষে ইয়াত নদিনীয়া নৱৰাত্ৰি পূজা ইতিমধ্যে চলি আছে আৰু আজি নৱৰাত্ৰি পূজাৰ চতুৰ্থটো দিন আৰু আজি দেৱী দুৰ্গাৰ কোষ্মাণ্ডা ৰূপত পূজা কৰা হৈছে আৰু মই পোনে পোনে ইয়াৰ যি আধ্যাত্মিক পৰিৱেশ ই পৰিৱেশৰ মাজত যাম যিহেতু পূজা অৰ্চনা চলি আছে পুৱাই ভক্তপ্ৰাণ ৰাইজে দেৱী দুৰ্গাৰ শ্ৰীচৰণত পূজা অৰ্চনা কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে আৰু মই পোনে পোনে সেই দৃশ্যাৱলী দেখুৱাম এয়া হৈছে বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰগাঁও শিমলুগুৰি যি সাৰ্বজনীন দুৰ্গা পূজা সমিতি আছে আৰু এইবেলি তেওঁলোকে সোণালী জয়ন্তী বৰ্ষ উদযাপন কৰিছে আৰু এই উদ্দেশ্যে নৱৰাত্ৰি পূজা ইয়াতে আয়োজন কৰিছে নদিনীয়া যি নৱৰাত্ৰি পূজা চলি আছে আৰু আজি নৱৰাত্ৰি পূজাৰ চতুৰ্থটো দিন আৰু এনেধৰণে ভক্ত প্ৰাণ ৰাইজে পুৱাই এনেধৰণে দেৱী দুৰ্গাৰ শ্ৰীচৰণত মংগল কামনাৰ্থে সকলোৱে পূজা অৰ্চনা কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে বৰচলাৰ যি বৰগাঁও শিমলুগুৰি সাৰ্বজনীন দুৰ্গা পূজা সমিতি আছে এইবেলি তেওঁলোকে সোণালী জয়ন্তী বৰ্ষ উদযাপন কৰিছে আৰু এই উপলক্ষে নৱৰাত্ৰি পূজা আয়োজন কৰিছে আৰু মই পোনে পোনে সেই দৃশ্যাৱলী দেখুৱাইছোঁ म नमस्म यादेवी सूतेषु छाया रूपेण स्थिति नमस्त नमस् नम तस्ो नम यादवी सूतेषु शक्तिपेण स्थिता नमस्त नमस्त नमस् नमो नम या देवी सूतेषु तृष्णारूपेण स्थितिता नमस्त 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 नमो नम यादवतेषु श्न्तिरूपेण स्थिता नमस्त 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 नमो नम यादवषु जातिपेण संस्ति नमस् नमस्त्य तस्य नमो नम या देवी सरभूतेषु लज्जारूपेण संस्थिता नमस्त नमस्तस्य नमस् नमो नम या देवी शांति रूपेण संस्थिता नमस्त नमस्तस्य नमस्त नमो नम ठीक नवरात्रि जय माता दी आज नवरात्रि चतुर्थ दिन आम कुमान नदीवी पूजा होत कालीन पूजा इत्यासूँ আজি দেৱী দুৰ্গাৰ্ড কুসুমান নিশ্চয়কৈ এনেধৰণে যি পূজাভাগ চলি আছে আৰু আজি চতুৰ্থটো দিন এনেধৰণে আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে বৰচলাৰ বৰগাঁও যি শিমলুগুৰি অঞ্চল আছে এই শিমলুগুৰু অঞ্চলত যিহেতু বৰগাঁও শিমুলুগুৰি সাৰ্বজনীন দুৰ্গা পূজা সমিতি এইবাৰ সোণালী জয়ন্তী বৰ্ষ উদযাপন কৰিছে আৰু এনেধৰণে পুৱাই অগণন ভক্ত প্ৰাণ ৰাইজে দেৱী দুৰ্গাৰ শ্ৰীচৰণত সেৱা অৰ্চনা কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ উদযাপন সমিতিৰ বিষয়ববীয়াসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম যিহেতু সোণালী জয়ন্তী বৰ্ষ উদযাপন কৰিছে কি ক'ব বিশেষকৈ সোণালী জয়ন্তী বৰ্ষ উদযাপন কৰিবলৈ পাই আমি সঁচাকৈ সুখী হৈছোঁ আৰু সমূহ বিভিন্ন জাতি উপজাতি সক সমূহ ৰাইজৰ সহযোগিতা লাভ কৰি তাতো আমি সন্তুষ্টিও অনুভৱ কৰিছোঁ তেনেদৰে আমাৰ সমাজৰ সকলো পৰ্যায়ৰ ৰাইজে ইয়াত সমভাৱে সহযোগিতা আগবঢ়াইছে তাৰ কাৰণে সমূহ ৰাইজকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে সমূহ আমাৰ মহিলা কীৰ্তন সংঘসমূহেও তেনেদৰে এক একে একেদৰে আমাক সহায় সহযোগিতা কৰি আমাৰ এই কাৰ্যসূচী সফল কৰাত সহায় কৰিছে সেইকাৰণে তেখেতসকলকো মই ধন্যবাদ দিছোঁ গতিকে আপুনি হয় মই এই সোণালী জয়ন্তী উৎসৱ মহ মহোৎসৱৰ মোৰ সভাপতি অতি আনন্দিত হৈছোঁ গোটেই আমাৰ এই খিম বৰচলা সমষ্টিৰ বৰগাঁৱৰ খিমলগুৰি নেপালী বস্তিৰ ৰাইজে এইবাৰ পঞ্চাছতম দুৰ্গা উৎসৱ পালন কৰিবলৈ গৈ আছে ইয়াতে আমাৰ বিভিন্ন জনগোষ্ঠী অসমীয়া বড়ো নেপালী আদিবাসী আনকি কিছু কিছু সংখ্যক ইছলাম ধৰ্মীয় মানুহেও আমাক সহায় সহযোগ কৰি গৈছে তো আমি আনন্দিত আৰু আমাৰ এই কাৰ্যসূচীটো প্ৰায় বাৰদিনীয়া এই বাৰদিনীয়া কাৰ্যসূচীত বিভিন্ন সাংস্কৃতিক অনুষ্ঠানে আমি ইয়াক আদৰিবলৈ চেষ্টা চলাইছোঁ আৰু সফল হ'ম বুলিও ভাবিছোঁ প্ৰথমতে আমি ভাবিছিলোঁ আৰ্থিক দিশৰ পৰা আমি কিজানি অলপ কমজুৰি হ'ম নেকি বুলি কিন্তু ৰাইজৰ সহায় সহযোগিতা সেনেধৰণে ইয়াতে সোণালী জয়ন্তী বৰ্ষ উদযাপন সম্পাদক আছে সোণালী জয়ন্তী বৰ্ষ উদযাপন কি ক'ব ধন্যবাদ জয় মাতাজী প্ৰথমেতো মই নিউজ এটিনক ধন্যবাদ দিব ধৰিছোঁ যিহেতু তেখেত আজি আহি আমাৰ ইয়াত উপস্থিত হৈছেহি পঞ্চাশতম বৰগাঁও খিমলুগুৰি সাৰ্বজনী দুৰ্গা পূজা আমাৰ এইবাৰ সোণালী জয়ন্তী বৰ্ষ হিচাপে আমি উদযাপন কৰিব ওলাইছোঁ প্ৰায় আমাৰ তিনি মাহৰ প্ৰস্তুতি এয়া তিনিমাহ মূৰত আমি আইবাৰ নদিনীয়া কাৰ্যসূচী আৰম্ভ হেৰি কৰিছোঁ যিটো আমাৰ মহালয়ৰ পৰা আৰম্ভ হৈছে প্ৰথম দিনা আমি দুৰ্গা স্থাপনা কৰিছোঁ তাৰ পিছদিনাখন আমি বিভিন্ন কাৰ্যসূচী ৰাখিছোঁ যেনেকৈ জলযাত্ৰা বৃক্ষৰোপণ যিখিনি সামাজিক হেৰি আমি ৰাখিছোঁ ৰখাৰ পিছত এতিয়া কণ্টিনিউ আমাৰ তিনিদিন হ'ল আজি চতুৰ্থ দিন পূজা অৰ্চনা চলি আছে লগতে আমাৰ নদিনীয়া কাৰ্যসূচী যিখিনি আছে আমাৰ যিখিনি সমিতি আছে সভাপতি মহোদয় ইতিমধ্যে কৈছেহি আমি যথেষ্ট সহায় সহযোগ পাইছোঁ ৰাজহভাৱেও আৰু এই অঞ্চলৰ যিখিনি আমাৰ মহিলা আছে আমাৰ এই অঞ্চলৰে বিভিন্ন গাঁৱৰ পৰা আহি বিভিন্ন অনুষ্ঠানৰ পৰা আহি আমাক পৰহি আমাৰ এটা এই সন্ধিয়াকৈ কীৰ্তন চলি আছে আৰতিৰ পিছতে আমি কীৰ্তন অনুষ্ঠান কৰিছোঁ যি মহিলা সমিতিয়ে যথেষ্ট উদ্যোক্তা লৈছে আৰু মই এইখিনিয়ে ক'ব বিচাৰিছোঁ যে সকলো নিশ্চয়কৈ এনেধৰণে আজি নৱৰাত্ৰি পূজাৰ চতুৰ্থটো দিন আৰু দেখা গৈছে এনেধৰণে বৰগাঁৱৰ শিমলুগুৰি যি সাৰ্বজনীন দুৰ্গা পূজা সমিতিৰ পূজা মণ্ডপত এনেধৰণে এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে আৰু পুৱাই সকলোৱে ওলাই আহিছে দেৱী দুৰ্গাৰ শ্ৰীচৰণত সেৱা অৰ্চনা কৰিবলৈ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ